हेलो फ्रेंड्स, वेलकम टू आवर यूट्यूब चैनल। फ्रेंड्स, आज भिडिओ विपरीत शब्द आलोचना करें। विश्वास हम अविश्वास यू एच एस एल सी 2012 आई अकृतज्ञ हम कृतज्ञ यू 2011 आई आनंद हम विषाद निरानंद यू 2002 और 2012 आई से परोक्ष हम प्रत्यक्ष यू 2008 और 2010 आई से प्रशंसा हम निंदा यू 2006 आई से प्राचीन हम नवीन यू 2003 आई से ग्रहण हम त्याग बा बर्जन यू 2003 आई से मृत जन्म हम मृत्यु यू 2001 आई से ज्येष्ठ हम 1907 आई से ज्ञानी हम मूर्ख 2002 निर्भुल हम भूल 2007 आई से टान हम उजु बाथिला 2014 आई से मेट्रिक परीक्षा दुर्बल हम सबल दोग हम गुण आबाहन हम विसर्जन ये 2014 आई से आविर्भव हम चिरुभव आशा हम निराशा इहलोक हम परलोक उच्च हम नीच उन्नति हम अवनति गहीन हम पातल उपकार हम अपकार ऊख हम चापर कनिष्ठ हम ज्येष्ठ अकृतज्ञ हम कृतज्ञ आशीर्वाद हम अभिशाप आकर्षण हम विकर्षण अमृत हम विष बा गरल अनुकूल हम प्रतिकूल आकाश हम पाताल अगभीर हम गभीर অগ্রগতি হব পশ্চাদগতি অচল হব সচল অনু হব বৃহৎ অতিবৃষ্টি হব অনাবৃষ্টি অধম হব উত্তম অধিকাৰ হব অনাধিকাৰ অধীন হব স্বাধীন জপা হব মেলা জয় হব পরাজয় জাৰ হব জ জীৱন হব মৃত্যু বা মৰণ জ্যোতি হব বিজ্যোতি জয় হব পরাজয় জয় এইটো চন্দ্ৰমণি থাকিলে হব সতেজ জ্ঞাত হব অজ্ঞাত জ্ঞান হব জ্ঞান হব অজ্ঞান এইটো হব অজ্ঞান টেঙৰ হব সৰল ঠেক হব বহল ডাঙৰ হব সৰু চিলা হব কঠিন তপত হব চেঁচা বা ঠাণ্ডা তল হব ওপৰ তাকৰ হব সৰহ তিৰস্কাৰ হব পুৰস্কাৰ তেজী হব লেহেম ত্যাগ হব গ্ৰহণ কুটি হব কুটিহীন দ হব বাম দণ্ড হব মুক্তি দয়ালু হব নিৰ্দয় দাতা হলে হব গৃহীতা নিতক হব সপোন দিন হব ৰাতি দীঘল হব ছুটি দুখীয়া হব ধনী দুৰ্বলী হব ক্ষমতা সম্পন্ন দূৰ হব ওচৰ দৃষ্টিহীন হব দৃষ্টিক্ষম দানা হব পাওনা দেৱতা হব দৈত্য বা দানৱ দেৱত্ব হব প্ৰসিদ্ধ দেশ বিদেশ দেশপ্ৰেম দেশদ্ৰোহী অতিবৃষ্টি অনাবৃষ্টি অনভ্যাস অভ্যাস অনুগ্ৰহ নিগ্ৰহ আয়তী হব বিধৱা আঁতৰ হব ওচৰ ইচ্ছা হব অনিচ্ছা ইষ্ট হব অনিষ্ট উচিত হব অনুচিত উশৃংখল হব সুশৃংখল উজনি হব নামনি উজু হব টান বা জটিল উত্তৰ হব প্ৰশ্ন উত্তম হব নৰম বা অধম অনুচিত হব উচিত অনুৰাগ হব বিৰাগ অপমান হব মান অবৈধ হব বৈধ অৰ্বাচীন হব প্ৰাচীন অভাৱ হব উভয়নদী অভিজ্ঞ হব অনভিজ্ঞ অভ্যাস হব অনভ্যাস অলপ হব বেছি অসতি হব সতি অসভ্য হব সভ্য অসহায় হব সহায় অসাধু হব সাধু অসুস্থ হব সুস্থ অস্বাভাৱিক হব স্বাভাৱিক অহংকাৰ হ'লে হব নিৰহংকাৰী অক্ষম হব অক্ষম আইন সংগ হব বেআইনী আচামী হব ফৰিয়াদি আচাৰ হব অনাচাৰ আদাৰ হব অনাদৰ আদান হব প্ৰদান আদি হব অন্ত বা অনাদি আধুনিক হব পুৰণি আন্ধাৰ হব পোহৰ আপদ হব নিৰাপদ আপোন হব পৰ আৰম্ভ হব শেষ আৰোহণ হব অৱৰোহণ আস্তিক হব নাস্তিক আয় হব ব্যয় উত্তমৰ্ণ হব অধমৰ্ণ উত্থান হব পতন উদয় হব অস্ত উদাৰ হব সংকীৰ্ণ উদ্গতি হব অৱনতি উদং হব ভৰ্তি উন্মুক্ত হব অৱৰুদ্ধ উপযুক্ত হব অনুপযুক্ত উপযোগী হব অনুপযোগী উপস্থিত হব অনুপস্থিত উর্বর হব অনুর্বর উৎকৃষ্ট হব নিকৃষ্ট উৎসাহ হব নিরুৎসাহ এতিয়া হব তেতিয়া ঐক্য হব অনৈক্য উপর হব তল উপর হব তলত কলা হব বগা কলা হব বগা ককাইদেউ হব বাইদেউ কঠিন হব উজু কঠোর হব কোমল কন্দামালে হব হাহা কপটিয়া হব উদার কাতৰ হব অকাতৰ কুটিল হব সৰল বা উদাৰ নিন্দা হব প্ৰশংসা বা স্তুতি নিদ্ৰা হব জাগ্ৰত অনিদ্ৰা বা জাগৰণ নিম্নোক্ত হব উপৰোক্ত নিষ্কৰ্মা হব কৰ্মী নিৰস হব সৰস নিৰাশা হব আশা নিৰানন্দ হব আনন্দ নিৰ্মল হব মলিন নীলগত হব চৰত
নিশা হব দিবা, নিষ্ঠুৰ হব দয়ালু, নিস্তব্ধতা হব হাহাকাৰ, নিয়ম হব অনিয়ম, নীতিপৰায়ণ হব অনীতিপৰায়ণ, নেদেখা হব দেখা, ন্যায় হব অন্যায়, পার্থক্য হব মিল, পুণ্য হব পাপ, পুৰণি হব নতুন, পুৰুষ হব মহিলা, পূব হব পশ্চিম, পোহৰ হলে হব আন্ধাৰ, বিফলতা হলে হব সফলতা, কেঁচা হব পকা, অকৃতকার্য হব অকৃতকার্য, কৃত্রিম হব স্বাভাবিক বা অকৃত্রিম, কৃপণ হব সৰচি, কৃশ হব স্থূল, কোমল হব টান, ক্রন্দন হব হাঁহি, খাদ্য হব অখাদ্য, খালি হব ভর্তি, খোৱা হলে হব নোখোৱা, গধুৰৰ বিপৰীত শব্দ হব পাতল, গধূলিৰ বিপৰীত শব্দ হব পুৱা, গৰমৰ বিপৰীত শব্দ হব শীত, গৰিমলৰ বিপৰীত শব্দ হব মিল, গৰিষ্ঠৰ বিপৰীত শব্দ হব লক্ষিষ্ঠ, দুচৰীয়াৰ বিপৰীত অৰ্থ হব আসামী, গুণৰ বিপৰীত শব্দ হব দোষ, গোপনৰ বিপৰীত শব্দ হব প্ৰকাশ, গুপ্তৰ বিপৰীত শব্দ হব প্ৰকাশ্য, গুৰুৰ বিপৰীত শব্দ হব শিষ্য, ঘনৰ বিপৰীত শব্দ হব পাতল, চহকীৰ বিপৰীত শব্দ হব দৰিদ্ৰ, চৰিত্ৰবন্তৰ বিপৰীত শব্দ হব চৰিত্ৰহীন, চৰিত্ৰহীনৰ বিপৰীত শব্দ হব চৰিত্ৰবান, চেতন হব জড় বা অচেতন, চুটি হব দীঘল, জটিল হব সৰল, দেশ হিতৈ হিতা হব দেশদ্ৰোহিতা, দেশী হব বিদেশী, দ্ৰুত হব মন্থৰ, ধনবন্ত হব দৰিদ্ৰ বা ধনহীন, ধনী হব দুখীয়া, ধৰ্ম হব অধৰ্ম, ধৈৰ্য হব অধৈৰ্য, ধ্বংস হব নিৰ্মাণ, ন হব পুৰণি, নতুন হব ন বা নতুন হলে হব পুৰণি, পণ্ডিত হব মূৰ্খ, পৰনিৰ্ভৰশীল হব আত্মনিৰ্ভৰশীল, পৰিমিত হব অপৰিমিত, ভক্তি হব অভক্তি, ভদ্ৰ হব অভদ্ৰ, ভাই হব ভনী, ভাল হব বেয়া বা মন্দ, ভুল হব শুদ্ধ, ভূত হব ভৱিষ্যৎ, ভৈয়াম হব পাহাৰ, ফটা হব চোকা বা জোঙা, পৰিশ্ৰমী হব এলেহুৱা, পবিত্ৰ হব অপবিত্ৰ, পাপ হব পুণ্য, পাহাৰ হব সমতল, পাতল হব ঘন, নবীন হব প্ৰবীণ, নম্ৰতা হব উগ্ৰতা, নিকৃষ্ট হব উৎকৃষ্ট, বিধি হব অবিধি, নিৰ্ণয় হব উগ্ৰয়, গৰ্ব বা দুৰ্বিনয়, বিৰহ হব মিলন, বিৰাম হব অবিৰাম, বিস্তৃত হব সংক্ষিপ্ত, বুকু হব পৃথি, বৃহৎ হব ক্ষুদ্ৰ, বৈচিত্ৰ হব মিল বা ঐক্য, বৈধ হব অবৈধ, বৈসাদৃশ্য হব সাদৃশ্য, প্ৰচুৰ হব অলপীয়া বা অপ্ৰচুৰ, প্ৰকৃত হব অপ্ৰকৃত, প্ৰকাণ্ড হব সৰু বা ক্ষুদ্ৰ, প্ৰখ্যাত হব অখ্যাত, প্ৰতিকূল হব অনুকূল, প্ৰতিবাদ হব সমৰ্থন, প্ৰত্যক্ষ হব পৰোক্ষ, প্ৰবীণ হব নবীন, প্ৰভু হব কৃত্য বা চকল, প্ৰৱেশ হব প্ৰস্থান, প্ৰাকৃত হব বিকৃত, পাশ্য হব পাশ্চাত্য, প্ৰয়োজনীয় হব অপ্ৰয়োজনীয়, প্ৰাচীন হব আধুনিক, বলি হব নিৰ্বলি, বন্ধুত্ব হব শত্ৰুতা, বৰ্তমান হব অবৰ্তমান, বন্ধ হব মুক্ত, বন্ধন হব মুক্তি, বাদী হব বিবাদী, বাহিৰ হব ভিতৰ, বিখ্যাত হব অখ্যাত, বিদেশী হব স্বদেশী, আৰু বিদ্বান শব্দৰ ওপৰত অৰ্থ হ'ব মূৰ্খ।